মই প্ৰথমতে মোক মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই ধন্যবাদ জনাওঁ যে তেওঁ মোক মন্ত্ৰীসভাত স্থান দিছে আৰু তেওঁৰ দিশানিদেশে অসমৰ উন্নয়নৰ কাৰণে বৰাকৰ উন্নয়নৰ কাৰণে আমি ডেভেলপমেণ্টৰ কাম কৰি যাম বৰাক ভেলীৰ পৰা দুজনকৈ মন্ত্ৰী দিয়া হৈছে কৃষ্ণন্দোপাল আৰু মোক দুজনে এক লগ লাগি আমি টীম হিচাপে কাম কৰিম যাতে আমি মুখ্যমন্ত্ৰীৰ যি আশা ভৰসা আমাৰ ওপৰত ৰাখিছে সেই ভৰসা আমি যাতে পূৰ্ণ কৰিব পাৰোঁ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিচিনা একদম ডাইনামিক মুখ্যমন্ত্ৰী যে গোটেই অসম নহয় গোটেই ভাৰতবৰ্ষৰ আজি চকু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মডেল অসম মডেলক ফ'ল' কৰি কাম কৰিছে মুখ্য এনেকুৱা ব্যক্তিৰ নেতৃত্বত কাম কৰা এটা সৌভাগ্য আৰু মই সৌভাগ্যৱান বুলি মনে কৰোঁ সেইকাৰণে মই মুখ্যমন্ত্ৰীক ভাৰতীয় জনতা পাৰ্টীৰ কেন্দ্ৰীয় নেতৃত্বক ধন্যবাদ জনাওঁ মই লখিমপুৰ ৰাইজক মই ধন্যবাদ জনাওঁ তেওঁলোকে মোক নিৰ্বাচিত কৰিছে আজি সেইকাৰণে মই আজি মন্ত্ৰীত্ব লাভ কৰিব পাৰিছোঁ